নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই ইউটিউব চেনেল গ্ৰেটমেন অফ আসামলৈ। সেয়া আছিল 2011 চনৰ কথা। সৰুৰে পৰা খেলা ধূলা কৰি ভাল পোৱা ছোৱালীজনীৰ খেলৰ প্ৰতি থকা ধাউতিৰ উমান পাইছিল তেওঁৰ এগৰাকী সম্পৰ্কীয় বায়েকে। সেই বায়েকগৰাকীয়ে মাৰ্চিয়েল আৰ্ট মুৱাথাইৰ প্ৰশিক্ষণ দিবৰ বাবে ছোৱালীজনীক লৈ গৈছিল প্ৰশান্ত দাস নামৰ প্ৰশিক্ষকজনৰ ওচৰলৈ। মুৱাথাইত দেখুওৱা সুন্দৰ পাৰদৰ্শিতাই তাই পঢ়ি থকা বিদ্যালয়খনৰ খেলৰ শিক্ষকজনৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হয়। ছোৱালীজনীৰ ক্ৰীড়া প্ৰতিভাৰ উমান পাই সেই শিক্ষকজনে তাইক স্পৰ্টছ অথৰিটি অৱ ইণ্ডিয়াৰ প্ৰশিক্ষক প্ৰদুম বৰৰ লগত চিনাকি কৰি দিয়ে। আৰু তেনেদৰেই ছোৱালীজনী স্পৰ্টছ অথৰিটি অৱ ইণ্ডিয়াত প্ৰশিক্ষণৰ বাবে নিৰ্বাচিত হয়। কিন্তু এইবাৰ মুৱাথাই নহয়, বৰঞ্চ বক্সিঙৰ জগততে তাই খোজ পেলায়। আৰু তেনেদৰেই বৰ্তমান ভাৰতীয় বক্সিং জগতৰ এক চিনাকি নাম হৈ পৰা সেই ছোৱালীজনী হৈছে লাভলীনা বৰগোহাঁই। লাভলীনা বৰগোহাঁইৰ জন্ম হৈছিল 1997 চনৰ 2 অক্টোবৰ তাৰিখে গোলাঘাট জিলাৰ বৰমুখীয়া গাঁৱত। তেওঁৰ দেউতাকৰ নাম হ'ল টিকেন বৰগোহাঁই আৰু মাকৰ নাম হ'ল মামণি বৰগোহাঁই। ইয়াৰোপৰি লাভলীনাৰ দুগৰাকী ডাঙৰ যমজ ভনীয়েকো আছে, যাৰ নাম হ'ল লিচা বৰগোহাঁই আৰু লিমা বৰগোহাঁই। বৰ্তমান তেওঁলোক দুয়োজনেই ক্ৰমে BSF আৰু CISFত চাকৰি কৰি আছে। লাভলীনা বৰগোহাঁইৰ বক্সিং জীৱন আৰম্ভ হৈছিল 2012 চনতেই। তেওঁ 2012 চনৰ পৰাই গুৱাহাটীত থকা স্পৰ্টছ অথৰিটি অৱ ইণ্ডিয়াৰ শিবিৰত পদুম্বৰৰ তত্বাৱধানত বক্সিঙৰ প্ৰশিক্ষণ ল'বলৈ আৰম্ভ কৰিছিল। কিন্তু পিছলৈ মহিলা বক্সিঙৰ মুখ্য প্ৰশিক্ষক শিৱ সিঙে লাভলীনাক প্ৰশিক্ষণ দিবলৈ আৰম্ভ কৰে। লাভলীনা বৰগোহাঁইয়ে বক্সিং আচলতে কি হয় সেয়া বৰ বিশেষ একো নজনাকৈয়েই 2012 চনৰ জুলাই মাহত কলকাতাত অনুষ্ঠিত হোৱা প্ৰথম ৰাষ্ট্ৰীয় ছাব জুনিয়ৰ বক্সিং প্ৰতিযোগিতাখনত ভাগ লৈ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হয়। ইয়াৰ পিছত 2013 চনত ছাৰ্বিয়াত অনুষ্ঠিত হোৱা ইণ্টাৰনেশ্যনেল নেশ্যন কাপ প্ৰতিযোগিতাখনত ভাগ লৈ তেওঁ ৰূপৰ পদক লাভ কৰিবলৈও সক্ষম হয়। ইয়াৰ পিছত লাভলীনাই 2016 চনত পোনপ্ৰথমবাৰৰ বাবে বক্সিঙৰ ছিনিয়ৰ শাখাত ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত ভাগ লৈছিল। অৱশ্যে জীৱনৰ প্ৰথমখন ছিনিয়ৰ শাখাৰ প্ৰতিযোগিতাত তেওঁ কোনো পদক লাভ কৰিবলৈ সক্ষম নহ'ল। কিন্তু লাভলীনাৰ প্ৰদৰ্শনত সন্তুষ্ট হৈ নিৰ্বাচক মণ্ডলীয়ে তেওঁক ৰাষ্ট্ৰীয় প্ৰশিক্ষণ শিবিৰত অংশ ল'বলৈ আমন্ত্ৰণ জনালে। আৰু ইয়াতে তাইৰ ওজন শাখাত সকলোকে হৰুৱাই লাভলীনাই 2017 চনৰ জুন মাহত কাজাকিস্তানৰ এস্তেনাত অনুষ্ঠিত হোৱা প্ৰেছিডেণ্ট কাপত অংশ লোৱাৰ বাবে নিৰ্বাচিত হয়। এই প্ৰতিযোগিতাখনত লাভলীনাই ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল। ইয়াৰ পিছত আকৌ 2017 চনতেই নৱেম্বৰ মাহত ভিয়েটনামত অনুষ্ঠিত হোৱা এছিয়ান বক্সিং চেম্পিয়নশ্বিপতো লাভলীনাই ব্ৰঞ্জৰ পদক লাভ কৰিছিল। আকৌ ইয়াৰ পিছত লাভলীনাই 2018 চনৰ ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হোৱা এখন ইণ্টাৰনেশ্যনেল বক্সিং চেম্পিয়নশ্বিপত ৱেল্টাৰৱেইট কেটেগৰীত সোণৰ পদক লাভ কৰিবলৈও সক্ষম হৈছিল। এই সকলোবোৰ ভাল প্ৰদৰ্শনৰ পিছত লাভলীনাই 2018 চনৰ এপ্ৰিল মাহত অনুষ্ঠিত হোৱা কমনৱেলথ গেমছত ৱেল্টাৰৱেইট কেটেগৰীত ভাৰতৰ হৈ খেলিবলৈ সুযোগ লাভ কৰে। কিন্তু পিছত এই প্ৰতিযোগিতাখনৰ কোৱাৰ্টাৰ ফাইনেলত লাভলীনাই ইংলেণ্ডৰ প্ৰতিযোগী চেণ্ডিৰিয়ানৰ হাতত পৰাস্ত হয়। ইয়াৰ পিছত লাভলীনাই 2018 চনৰ জুন মাহত মংগোলিয়াত অনুষ্ঠিত হোৱা উলানবাটাৰ কাপত ছিলভাৰৰ পদক আৰু 2018 চনৰ ছেপ্টেম্বৰ মাহত পোলেণ্ডত অনুষ্ঠিত হোৱা 13 সংখ্যক ইণ্টাৰনেশ্যনেল ছিলেছিয়ান চেম্পিয়নশ্বিপতো তেওঁ ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল। ইয়াৰ পিছত লাভলীনাই 2018 চনৰ নৱেম্বৰ মাহত নতুন দিল্লীত অনুষ্ঠিত হোৱা AIBA ৱমেন্স ৱৰ্ল্ড বক্সিং চেম্পিয়নশ্বিপত পোনপ্ৰথমবাৰৰ বাবে ভাৰতক প্ৰতিনিধিত্ব কৰিছিল। আৰু এই প্ৰতিযোগিতাখনত লাভলীনাই ৱেল্টাৰৱেইট কেটেগৰীত ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হয়। ইয়াৰ পিছত লাভলীনাই 2019 চনৰ অক্টোবৰ মাহত ৰাছিয়াত অনুষ্ঠিত হোৱা 2019 AIBA ৱমেন্স ৱৰ্ল্ড বক্সিং চেম্পিয়নশ্বিপত কোনো ট্ৰায়েল নিদিয়াকৈয়ে দ্বিতীয়বাৰৰ বাবে ভাৰতলৈ খেলিবলৈ নিৰ্বাচিত হয়। তেওঁ এই প্ৰতিযোগিতাখনত 69 কেজি কেটেগৰীৰ
ছেমি ফাইনেলত চীনৰ ইয়াং লিউক হৰুৱাই ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হয়। ইয়াৰ পিছত লাভলিনাই 2020 এছিয়া এণ্ড অ'চেনিয়া বক্সিং অলিম্পিক কোৱালিফিকেশ্যনৰ প্ৰতিযোগিতাখনত 69 কেজি কেটেগৰীৰ কোৱাৰ্টাৰ ফাইনেলত উজবেকিস্তানৰ মাফটানুখান মিলিৱাক পৰাস্ত কৰে, যদিও পিছত ছেমি ফাইনেলত লাভলিনাই চাইনাৰ গুহঙৰ হাতত পৰাস্ত হয়। এই প্ৰতিযোগিতাখনত লাভলিনাই যদিও ব্ৰঞ্জৰ পদক লাভ কৰিছিল, তথাপি কিন্তু লাভলিনাই ইতিমধ্যে 2020 টকিঅ' অলিম্পিকত খেলাৰ যোগ্যতা অৰ্জন কৰিছিল আৰু ইয়াৰ লগে লগেই তেওঁ অলিম্পিক খেলিবলৈ যোগ্যতা অৰ্জন কৰা অসমৰ প্ৰথমগৰাকী মহিলা খেলুৱৈ তথা অসমৰ চতুৰ্থগৰাকী খেলুৱৈ হিচাপে পৰিগণিত হয়। আশা কৰিম লাভলিনাই যাতে 2020 টকিঅ' অলিম্পিকত এটা হ'লেও সোণৰ পদক লাভ কৰি বিশ্বৰ বুকুত ভাৰতৰ লগতে অসমৰ নাম উজ্বলাই তুলিব। এই সকলোবোৰৰ উপৰিও লাভলিনা বৰগোহাঁই হৈছে অৰ্জুন বঁটা লাভ কৰা অসমৰ ষষ্ঠগৰাকী খেলুৱৈ। ভাৰতীয় বক্সিং জগতত আগবঢ়োৱা সুন্দৰ অৱদানৰ বাবে তেওঁক 2020 চনত ভাৰতৰ ক্ৰীড়া জগতৰ সৰ্বোচ্চ সন্মান অৰ্জুন বঁটাৰে সন্মানিত কৰা হয়। বন্ধুসকল, এয়াই আছিল লাভলিনা বৰগোহাঁইৰ বায়োগ্ৰাফী, অৰ্থাৎ তেওঁ সম্পূৰ্ণ বক্সিং জীৱনৰ বিষয়ে। বন্ধুসকল, আপুনি কি ভাবে, লাভলিনাই বাৰু 2020 টকিঅ' অলিম্পিকত সোণৰ পদক লাভ কৰিব পাৰিবনে? ভিডিঅ'টি লাইক কৰি আপোনাৰ বহুমূলীয়া মন্তব্য কমেণ্টত নিশ্চয় জনাব। ধন্যবাদ। আজিলৈ ইমানেই, ধন্যবাদ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' আপুনি চাই থাকিব বিচাৰে তেনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।